হেল্ল' ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি এটা ৰেচিপি আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আৰু সেই ৰেচিপিটোৰ নাম হৈছে মিঠা আমৰ আচাৰ। মই একেবাৰে সাধাৰণকৈ বনাম। যিকেইটা ঘৰত লাগতিয়াল বস্তু ঘৰত থাকে সেইকেইটা বস্তুৱেই আচলতে মই বনাইছোঁ। এতিয়া মই আধা পকা আম লৈ লৈছোঁ আৰু কেঁচা আম লৈ লৈছোঁ। সৰিয়হ কেইটামান মই শুকান খোলাতে ফুটাই ল'লোঁ। এতিয়া মই মিঠাতেল অকণমান দি দিছোঁ। মিঠাতেল দিয়াৰ পাছত গোটেইখিনি আম এনেকৈ দি দিছোঁ। অকণমান সময় মই লৰাই ল'ম। আন্দাজমতে নিমখো দি দিছোঁ আৰু সেই অনুমতে মই হালধিও দি দিছোঁ। এই আমৰ আচাৰ আচলতে পটককৈ বনাই খাব পৰা আমৰ আচাৰ। আলহী আহিলেও আপোনালোকে দিব পাৰে, লুচি ভাজিৰ লগতো খাব পাৰে। ঘৰতে কৰা মই জিৰা গুড়ি দি দিছোঁ আৰু সেই অনুমতে মই জালুকৰ গুড়িও দি দিছোঁ। শুকান জলকীয়া ইয়াত মই ব্যৱহাৰ কৰা নাই, আপোনালোকে শুকান জলকীয়াও দিব পাৰে। আপোনালোকে যেনেকৈ খাই ভাল পায় তেনেকেই দিব পাৰে। আগতীয়াকৈ মই গুড়খিনি গলাই থৈ দিছিলোঁ, এতিয়া মই গুড়খিনি দি পেলাই অকণমান সময় মই উতলাই ল'ম। শেষত এয়া চাওকচোন, ইমান ধুনীয়াকৈ আমখিনিও সিজিলে আৰু ৰংটো ইমান ধুনীয়া হৈছে। আপোনালোকে এয়াৰ টাইট কণ্টেইনাৰ ভিতৰত থৈ দিব পাৰে, বহুত দিনৰ কাৰণে খাব পাৰে। আজিনো ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু আপোনালোকৰ যদি মোৰ ভিডিঅ'বিলাক প্ৰথমবাৰৰ কাৰণে চাই আছে, প্লিজ ছাবস্ক্ৰাইব, শ্বেয়াৰ, লাইক, কমেণ্ট কৰিব। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'জবিলাক আঁকোৱালি ল'ব। আজিৰ কাৰণে আহিছোঁ, শুভৰাত্ৰি।